নমস্কাৰ শ্ৰদ্ধা চাহবাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টোৰ জৰিয়তে মিউচুৱেল ট্ৰেঞ্চফাৰ সম্পৰ্কীয় এটি বিশেষ আপডেট দিব বিচাৰিছোঁ। ইতিমধ্যে আপোনালোকে জানে মিউচুৱেল ট্ৰেঞ্চফাৰৰ এপ্লাই হৈ আছে, কিন্তু বহুসংখ্যক ছাৰ বাইদেৱে তেওঁলোকৰ বিশেষ কিছু অসুবিধাৰ কাৰণে হওক বা আন আন প্ৰব্লেমৰ কাৰণে হওক মিউচুৱেল ট্ৰেঞ্চফাৰ এপ্লাই কৰিব পৰা নাই। আৰু সেই ছাৰ বাইদেউসকলৰ এইটো কাৰণে এটি আশাৰ ৰেঙনি আহিছে। ভিডিঅ'টোৰ জৰিয়তে আটাইখিনি কথা আপোনালোকক বহলাই ক'বৰ কাৰণে চেষ্টা কৰিম। যিসকল ছাৰ বাইদেৱে ইয়াৰ আগৰবাৰ মিউচুৱেল ট্ৰেঞ্চফাৰ এপ্লাই কৰিছিল, কিন্তু ইয়াৰ আগৰবাৰ প্ৰায় 10,000 শিক্ষক শিক্ষয়িত্ৰীয়ে মিউচুৱেল ট্ৰেঞ্চফাৰৰ কাৰণে এপ্লাই কৰিছিল, কিন্তু তেওঁলোকৰ মিউচুৱেল ট্ৰেঞ্চফাৰ কিবা কাৰণত নহ'ল। এই নোহোৱা কাৰণবিলাকৰ ভিতৰত এই মিউচুৱেল ট্ৰেঞ্চফাৰ অৰ্ডাৰ ওলোৱাৰ পিছত পাৰ্টনাৰে এই মিউচুৱেল ট্ৰেঞ্চফাৰ ল'বৰ কাৰণে মান্তি নহ'ল, বা কিবা কাৰণত তেখেতে ৰেগুলাৰ চাকৰি পালে, বা কিবা কাৰণত তেখেতৰ কি হ'ল এই মৃত্যু হ'ল, বা বিভিন্ন কাৰণত মিউচুৱেল ট্ৰেঞ্চফাৰ এপ্লাই কৰাৰ পিছত বহুসংখ্যক ছাৰ বাইদেৱে মিউচুৱেল ট্ৰেঞ্চফাৰ পাবৰ কাৰণে সক্ষম হোৱা নাছিল। এতিয়া যিসকল ছাৰ বাইদেৱে মিউচুৱেল ট্ৰেঞ্চফাৰ এপ্লাই কৰাৰ পিছতো মিউচুৱেল ট্ৰেঞ্চফাৰ পাবৰ কাৰণে সক্ষম হোৱা নাছিল, সেই ছাৰ বাইদেউসকলৰ যিটো পৰ্টেলটো ভিজিবল হোৱা নাছিল, অৰ্থাৎ পৰ্টেলত মিউচুৱেল ট্ৰেঞ্চফাৰ এপ্লাই এই অপশ্যনটো অহা নাছিল। শিক্ষা বিভাগৰ তৰফৰ পৰা এটি নতুন নিৰ্দেশনা জাৰি কৰা হৈছে যে কি যিসকল এই শিক্ষকে আগতে মিউচুৱেল ট্ৰেঞ্চফাৰ এপ্লাই কৰিছিল কিন্তু বিভিন্ন কাৰণত মিউচুৱেল ট্ৰেঞ্চফাৰ পাবৰ কাৰণে সক্ষম নহ'ল, সেই শিক্ষক শিক্ষয়িত্ৰীসকলেও এতিয়া কি কৰিব পাৰিব, মিউচুৱেল ট্ৰেঞ্চফাৰ এপ্লাই কৰিব পাৰিব। অৰ্থাৎ পৰ্টেলটো আপডেট দিয়া হৈছে, সেই কথাটো নিৰ্দেশনাটোত পৰ্টেলটো আপডেট দিয়া হৈছে সেই কথাটো কোৱা নাই, কিন্তু এই তেওঁলোকে যে এপ্লাই কৰিব পাৰিব সেই কথাটো কোৱা হৈছে। আৰু এপ্লাই কৰিব পৰা মানে পৰ্টেলটো এপ্লাই আপডেট দিয়া হৈছে, পৰ্টেলত মিউচুৱেল ট্ৰেঞ্চফাৰৰ যিটো পৰ্টেল মানে যিটো অপশ্যনটো আহিলেহে তেওঁলোকে এপ্লাই কৰিব পাৰিব। গতিকে এতিয়াৰ পৰা যে বহুসংখ্যক ছাৰ বাইদেৱে সুধি আছিলে, ছাৰ মই যোৱাবাৰ মিউচুৱেল ট্ৰেঞ্চফাৰ এপ্লাই কৰিছিলোঁ, মোৰ নহ'ল, মই আকৌ এপ্লাই কৰিব পাৰিম নে নোৱাৰিম, গতিকে আগতে এপ্লাই কৰি থোৱা এই মিউচুৱেল ট্ৰেঞ্চফাৰ অৰ্ডাৰ নোলোৱা বা অৰ্ডাৰ ওলোৱাৰ পিছত জইন কৰিবৰ কাৰণে সক্ষম নোহোৱা সকলো শিক্ষক ছাৰ বাইদেৱে মিউচুৱেল ট্ৰেঞ্চফাৰ এপ্লাই কৰিব পাৰিব। ভিডিঅ'টো আপোনালোকৰ কাৰণে নিশ্চয় ইনফৰ্মেটিভ হৈছে, আৰু যদি আপুনি ভাবে ভিডিঅ'টো ইনফৰ্মেটিভ হৈছে অনুগ্ৰহ কৰি আগলৈকে ফৰৱাৰ্ড কৰিব। ধন্যবাদ।